মৰ্নিং পাহিজ ব্লকৰ প্ৰথমটো ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। আজি এটা বিশেষ দিনৰ কাৰণে মই সাজু হৈছোঁ, পুনে গা ধুই ওলাই আহিছোঁ। এতিয়া তললৈ যাম, তললৈ গৈ যিহেতু নেকি আজি মেডাম মেফি, সেইকাৰণে মই এফালে গৈ আছোঁ, মই আপোনালোকক সকলোকে দেখুৱাম। আমি আহি আহি এতিয়া গন্তব্য স্থান পালোহি। বৰ্তমান নাহৰকটীয়া টিপাম দেওশাল পাহাৰৰ এই সুন্দৰ চিৰিয়েদি আমি মেডাম মেফি উপভোগ কৰিবলৈ গৈ আছোঁ আৰু আগলৈ দেখুৱাই গৈ আছোঁ আপোনালোকক। মোৰ সতীৰ্থ পপি বা ভাৰতী বৌ এফালে দাদু আহি আছে কেলেং মেলেংকৈ। এয়া ওপৰত আলহী আৰু পায়ে নিচেই কাষতে থকা শিৱ মন্দিৰত মই সেৱা কৰিবলৈ আহি আছোঁ। তাৰপাছতে মই মেডাম মেফিলৈ গৈ আছোঁ। নিচেই কাষতে লাগি আছে মেডাম মেফিৰ স্থলী। আহি পাওঁতে কিছু পলম হোৱাৰ কাৰণে ইয়াত তেনেকৈ দেখাবলগীয়া হৈছে, নহ'লে পূজা কৰি থকাৰ স্থলীত ভালকৈ দেখাব পাৰিলোহেঁতেন। এইখিনি খুব সুন্দৰ এটা পৰিৱেশ। যথেষ্ট ভিৰ, তাৰ মাজেৰে মই এই ফাঁকেৰে পাৰ হৈ গৈছোঁ। ভাগৰ যথেষ্ট লাগি গ'ল আৰু এতিয়া আমি কিবা এটা খাবলৈ বুলি কৈ আছোঁ। বৰ্তমান মই কৈ আছিলোঁ যিহেতু নেকি আমাৰ চিকেনটো পোৱাহি নাছিলে, এতিয়া পাই গ'লহি। আমি এতিয়া খোৱাৰ জুতি ল'ম আৰু এইফালে তেখেতে খালেই, এইফালেও আৰম্ভ কৰি দিছে, ময়ো খাই লওঁ। এতিয়া খোৱাৰ সময়তটো ভিডিঅ' কৰিব নোৱাৰিম, তো খাই আপোনালোকক পুনৰ দেখুৱাম আমি কি কৰি আছোঁ। নাহৰকটীয়া টিপামৰ পৰা উভতি আহিছোঁ ঘৰলৈ। আজি আমাৰ ঘৰলৈ যিহেতু নেকি মোৰ জা আহিছে সৰু, তাৰ কাৰণে আজি মই হাঁহৰ মাংস আনিছোঁ। এতিয়া মাংসখিনি এতিয়া মই মঠি ল'লোঁ, পিঁয়াজ নহৰু আদা দি মিঠাতেল লগত দিছোঁ। তাৰপাছত এতিয়া তেল গৰম কৰি আছোঁ আৰু মোৰ সহায় কৰি দিব এতিয়া মোৰ জা দাদুৱে। মোৰ ভিডিঅ'টো মাজতে পটককৈ ৰ'বলগীয়া হোৱাত যিহেতু নেকি আলহী আহি গ'ল, তাৰ কাৰণে মোৰ জাজনী এতিয়া পিঁয়াজখিনি লৰাই আছে। তাৰপাছত এতিয়া বাকীখিনি দেখুৱাই আছোঁ। আলু অলপ কাটিও ল'লোঁ কাৰণ অকণমানি ছোৱালী আছে, আলু খাই ভাল পায়, মাংস খাই ইমান হাঁহটো ইমান ভাল নাপায়, সেইকাৰণে পিঁয়াজখিনি প্ৰায় ৰঙা হৈ গ'ল। আৰু এতিয়া মই মঠি থোৱা এই হাঁহৰ মাংসখিনি অকণমান দেৰি লৰাব লাগিব, কাৰণ হাঁহ কেজি ইমান লৰোৱাব লৰাই ইমান খোৱাৰ জুতিটো লাগে। আগতে মাহঁতক দেখিছোঁ যথেষ্ট লৰাই থাকে আৰু ময়ো মাহঁতক একেই শিকিছোঁ আৰু এতিয়া মাংসখিনি
মাংসখিনি হৈ গৈ অকণমান কলা কলা ভাৱ এটা আহি লাগে আৰু মানে এতিয়া হাঁহটো হৈ গ'ল আৰু মই পুনৰবাৰ আপোনালোকক কওঁ মোৰ এই পাহিজ ব্লগ চেনেলটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ৰাখিছোঁ শুভৰাত্ৰি।